মেঘমালা শস্য শ্যামলা ভারত ভূমিৰ প্ৰাণটো প্ৰাণৰ জনসাধাৰণ ব্ৰিটিছ শাসনৰ দীৰ্ঘ শিকলি ছিঙি 1947 চনৰ 15 আগষ্টত ভাৰতে স্বাধীনতাৰ সেউজীয়া প্ৰভাতক আদৰি লৈছে। আজি 80সংখ্যক স্বাধীনতা দিৱসৰ এই পবিত্ৰ ক্ষণত সকলোকে জনাইছোঁ স্বাগতম স্বাগতম স্বাগতম। এই বৰ্ণিল স্বাধীনতাৰ ইতিহাসৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এটি কালজয়ী আহ্বান বন্দে মাতৰম। চনৰ চিপাহী বিদ্ৰোহৰ পাছতেই ইংৰাজ চৰকাৰে ভাৰতীয় দাসত্বৰ শিকলিৰে বান্ধি আমাৰ স্বাভিমান শেষ কৰি পেলাইছিল। ইংৰাজৰ ৰাষ্ট্ৰগীত গড সেভ দ্য কিং আমাৰ ওপৰত চাপি দিয়া হৈছিল। তেনে সময়তে ভাৰত আইন সন্তান বংকিম চন্দ্ৰ চট্টোপাধ্যায়ে 1875 চনত বন্দে মাতৰম গীতটি ৰচনা কৰি ইংৰাজৰ ৰাষ্ট্ৰগীতক প্ৰত্যাহ্বান জনাই জনগণৰ মাজত নতুন আশাৰ জোৱাৰ আনিছিল। বছৰ গড়কা এই বন্দে মাতৰম এটা শব্দ নহয়, ব্ৰহ্ম। এই শব্দ ব্ৰহ্মৰ জনজননী ইংলেণ্ডত বহি থকা ইংৰাজ ছোৱালীৰ সিংহাসনত কঁপি উঠিছিল। ইংৰাজৰ ভ্ৰষ্টাচাৰ শাসনৰ পৰা মুক্তি বিচাৰি সকলোৱে একেমুখে চিঞৰি উঠিছিল বন্দে মাতৰম, বন্দে মাতৰম। কিন্তু তহঁতৰ উৎপীড়ন দাসত্বৰ শিকলি ছিঙি এক মহামন্ত্ৰৰ ওচৰত তহঁতি সেৱা মানিলি। বন্দে মাতৰম এটি গীত নহয়, যেন জনগণৰ বাবে এক সঞ্জীৱনী ক্ষুধা। এই গীতৰ শক্তি ইমান সবল আছিল যে ইংৰাজৰ বন্দুকৰ গুলিবোৰ থান বান কৰি দিছিল। 1905 চনৰ বংগ বিভাজনৰ যি অভিসন্ধি আছিল, একমাত্ৰ বন্দে মাতৰম গীতে তাক ধূলিসাৎ কৰি দিছিল।
মই রবীন্দ্রনাথ ঠাকুরের হে মোৰ প্ৰাণৰ খাৰলা ইংৰাজ চৰকাৰৰ চক্ৰান্ত আমি বুজি পাইছোঁ ধৰ্মৰ ভিত্তিত আমি বংগ বিভাজন হ'বলৈ নিদিওঁ দৰকাৰ হ'লে নিজক বলিদান দিম আজি ফুলক আমি এজনে আনজনক ৰাখি বান্ধি একতাৰ দূৰেৰে বান্ধ খাই থাকিম বন্দে মাতরম শক্তির আগত ইংরাজ বাহিনী ফরিংচি কাটে বঙ্গ আইন বাতিল করা হল কিন্তু দুখৰ কথা ক্ষুদিৰাম বোস বীৰাংগনা মাতংগী হাজৰাৰ দৰে এই সকল দেশপ্ৰেমী ইংৰাজৰ গুলীত শ্বহীদ হ'ল আমার এজাক স্বার্থ দেখি ব্যক্তির পরিচালনা কৰি পাঁচটা পংক্তিৰ গীত দি দ্বিখণ্ডিত কৰি আজি দুটা পংক্তি কৰা হ'ল গীতটিৰ প্ৰকৃত সাৰমৰ্ম উপলব্ধি কৰিব পৰা হ'লে আজি বংগ বিভাজন নহ'লহেঁতেন যিমানেই ৰাজনীতি নকৰক বন্দে মাতৰম দুগুণ বৃদ্ধি পায় স্বাধীনতা সংগ্ৰামৰ মূল মন্ত্ৰ হৈ পৰিল বন্দে মাতৰম ধ্বনিৰে শেষ নিশ্বাস ত্যাগ কৰিলে বীৰ ভগত সিং বীৰ সাবৰকাৰ আৰু অসমৰ কনক লতাই এই কালজয়ী গীতটিৰে আজি স্বাধীনতা দিৱসত সকলোকে জনাইছোঁ দেশ ভক্তিৰ অকৃত্ৰিম প্ৰেম সমগ্ৰ দেশত অনন্ত কাললৈ বাজি থাকক বন্দে মাতৰম বন্দে মাতৰম
কম